हाँ गुड मॉर्निंग आदा, सत श्रीकाल, नमस्ते, सब स्वागत है हनुज भाई का दुनिया यूट्यूब चैनल में। एक्चुअली मैं आज हाँ पहुंची हूँ मैं लुइनमुआ हायर सेकेंडरी स्कूल ग्राउंड में। आफ्टर सो लॉन्ग टाइम आई विल बी हेयर। एक्चुअली बहुत दिन का बाद मैं ये जगह में आया हूँ, लेकिन देख रहा है इतना खरी धूम में 10-12 लोग इकट्ठे हुए हैं, लेकिन हाँ वहाँ पे फेर पौधा लगा रहे हैं। लेकिन देखते हैं आज कौन सा स्पेशल डे है, दिन है, जरूर पूछना समय लूंगे से। लेकिन हाँ सुनने में आया आज एनवायरमेंट डे है, अमृत वृक्ष आंदोलन का दिन है। गाइस देखते हैं, और ये सब सारे इस धूप में करी धूप में पेड़ लगा रहा है। चलो गाइस जानते हैं इन लोग से, और ये वीडियो को देख रहा था जरूर शेयर करना मत भूलिएगा, क्योंकि हमारे स्पेशल जो एनवायरमेंट डे का हम लोग उठाना चाहिए हर हिंदुस्तानी के तौर पे। चलो गाइस ये देख रहे हैं अभी जो पेड़ लगाया है, इसको प्रोटेक्शन के लिए ये गाय बकरे नहीं खा पाएंगे, इसलिए ये बेम्बू का ये पेड़ लगा हुआ है। चलो गाइस देखते हैं, थैंक यू। हाँ गाइस एक बार बताना भूल गया, यहाँ पे एक्चुअली गाय बैल बकरियाँ बहुत सारे घूमते हैं, इसलिए ये बेर ये प्रोटेक्शन बेरा लगाना बहुत जरूरी होता है। और अर्जुन का पेड़ लगाया बुला है, लेकिन हाँ अभी कौन सा पेड़ लगाए इन लोग से पूछते हैं, जानते हैं, आइए जरा देखते हैं गाइस। चलो थैंक यू। मैं इन लोग का पास जा रहा हूँ, बहुत सारे लोग यहाँ पे एक्चुअली गैदरिंग हो रखा है, अभी ये रुपये उपाय हो रहा है, लेकिन पेड़ पौधा लगा रखा है। देख ये कौन सा पेड़ था पता नहीं, लेकिन वो दूसरा वाला अर्जुन था। हाय एवरीवन, हेलो, गाइस आसामिस में जाना पड़ेगा, इन लोग की कुछ थोड़ा सा प्रॉब्लम है हिंदी में, इसलिए मैं आसामिस में जाऊँगा, कोई बात नहीं, अब देखते रहो। হাই কি খবর অকলরে ভাল ভালে ভালে আছো পুন প্রথমে আমি অনুজ ভাইকা দুনিয়ার ইউটিউব চ্যানেলটক ধন্যবাদ জ্ঞাপন করছো বর্তমান ভারতীয় জনতা পার্টি সরকার নরেন্দ্র মোদী নেতৃত্বাধীন ভারতীয় জনতা পার্টি সরকার করে অমৃত বৃক্ষ আন্দোলনের জড়িয়ে গোটেই 12 বর্ষকন ব্যক্তিততার সাধারণতে অসমতো হিমন্ত বিশ্ব শর্মা ডাঙরিয়া নেতৃত্বাধীন ভারতীয় জনতা পার্টি সরকার করে ভারতবর্ষের বিভিন্ন রাজ্যসমূহের ভিতর অসমৰ ৰাজ্যখনৰ সেউজ কৰাৰ যি পৰিকল্পনা অমৃত বৃক্ষ আন্দোলনৰ জৰিয়তে কৰাৰ এটা প্ৰয়াস কৰিছে, তাৰে আলাম লৈ পেলাই 72 গহপুৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক মহোদয়ৰ নেতৃত্বমে প্ৰাক্তন লুইটমুখ বাৰবাৰ লুইটমুখ জিলা পৰিষদৰ সদস্য হৈ বিভিন্ন দলীয় কৰ্মীৰ ভাৰতীয় জনতা পাৰ্টীৰ দলীয় কৰ্মীৰ লগত লৈ পেলাই প্ৰয়াস কৰিছে, তাৰে সাধাৰণ আলাম লৈ পেলাই আজি বাৰবাৰ লুইটমুখ জিলা পৰিষদৰ সদস্য প্ৰাক্তন জিলা পৰিষদৰ সদস্য তথা 194 গোটৰ বিভিন্ন দলীয় পৰ্যায়ৰ লিডাৰসকলে একত্ৰিত হৈ একগোট হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অমৃত বৃক্ষৰ প্ৰধান মহান পদক্ষেপক আমি অশাৰী জনাইছোঁ। দীপশংকৰ পেগু, মই কলাবাৰী মণ্ডল ভাৰতীয় জনতা পাৰ্টীৰ অফিচ কেন্দ্ৰৰ ইনচাৰ্জ। অ'কে থেংক ইউ। আৰু আমি আহিছোঁ আমাৰ জিলা পৰিষদ, আনে আপোনাৰ নামটো কওকচোন। নমস্কাৰ, মোৰ নাম শ্ৰী লক্ষ্মণনাথ মিলি, বৰ্তমান মই পুষ্পাৰ মণ্ডল ভাৰতীয় জনতা পাৰ্টীৰ সাধাৰণ সম্পাদক আৰু প্ৰাক্তন লুইটমুখ জিলা পৰিষদৰ সদস্য। প্ৰথমতে আপোনাৰ অনুজ ভাইকা দুনিয়া প্ৰথমতে ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ। বৃক্ষ আন্দোলন নামেৰে এটা আঁচনি পদক্ষেপ লৈ বৰ্তমান অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো প্ৰয়াস কৰিছে তাৰে আলাম লৈ বৰ্তমান গহপুৰ সমষ্টিৰ জনপ্ৰিয় বিধায়ক শ্ৰীযুত উৎপল বৰা ডাঙৰীয়াই যোৱা 27 জুলাই তাৰিখে গহপুৰ মহকুমা ডিপুটি মহোদয়াক বাইদেউ আৰু লগতে বিধায়ক মহোদয় লগতে পুছৈদাৰ মণ্ডল ভাৰতীয় জনতা পাৰ্টীৰ 27 জুলাই তাৰিখে বৃক্ষ আন্দোলন কাৰ্যসূচী আঁতৰ লোৱা হৈছিলে, তাৰে আলাম লৈ বৰ্তমান লুইটমুখ যুৱক সংঘৰ উদ্যোগত আজি গছপুলি ৰোপণ, এয়াই হৈছে ভাৰতীয় জনতা পাৰ্টীৰ নীতি আদৰ্শ, আৰু গছ থাকিলেহে মানুহ থাকিব, এইখিনি আমি ধৰি ৰাখিবৰ কাৰণে বৰ্তমান আমি প্ৰয়াস কৰিছোঁ। আৰু এনেকুৱা এটা উদ্যোগ বৰ্তমান চৰকাৰখনে ভেটিততে এইখিনি আমি পদক্ষেপ ল'বলৈ সক্ষম হৈছোঁ, আৰু ইয়াৰে যিসকলে আমাৰ এই গছ ৰোপণ কাৰ্যসূচীৰ সহযোগিতা কৰিছে তেওঁলোকলৈ আমি বিশেষকৈ লুইটমুখ যুৱ সংঘক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগিব, কাৰণ যিহেতু গহপুৰ সমষ্টিৰ দক্ষিণাঞ্চলৰ এক বানপীড়িত অঞ্চল সকলোৱে জানে, গতিকে ইয়াত এটা
বানপীড়িত অঞ্চল অর্থাৎ লুইতমুখ অঞ্চল বলে কলে অবিভক্ত লুইতমুখ বৰতামুলি ৰাউনমুখা পিছলা সুবনশ্রী সকলকে সামৰি গাইজ ইট ওয়াজ আ আন্ডারপুট মোমেন্ট ফর আজ কিউকি আজ অমৃত বৃক্ষ আন্দোলন কে দিন হ্যাঁ আর মে ইয়ে কেনা চাহুগা আপ লোক সে বিনতি হ্যাঁ হর ঘর মে পেড় পৌধা লগাও আর গন্দে কো দূর ভগাও তাকি এক অরেক হিন্দুস্তান কা বচ্চা হবল জিন্দগি জি পায়ে और हमारा इन्वायरमेंट सही रहेगा तभी। और आपके आसपास में कोई पेड़ पौधा काट रहा तो तुरंत रुके और प्रशासन को इन्फॉर्म करें ताकि हमारा हिंदुस्तान में असम में एक हरी भरी सी एक ये हिंदुस्तान होना चाहिए। और आई होप सो ऑलवेज नीट एंड क्लीन एंड ग्रीन इन आवर इंडिया एंड आई लव यू सो वेरी मच एंड थैंक यू ऑल थैंक यू सो वेरी मच।